মৰমৰ শিক্ষাৰ্থীসকল আজি তোমালোকৰ সৈতে এটি অতি গুৰুত্বপূৰ্ণ বিষয় আলোচনা কৰিম বিষয়টো হৈছে আস্থা ভোট গণতান্ত্ৰিক দেশত গণতন্ত্ৰ আৰু নিৰ্বাচন এটা আনটোৰ পৰিপূৰক ভাৰতৰ গণতান্ত্ৰিক শাসন ব্যৱস্থাত নিৰ্দিষ্ট সময়ত বিধানসভা ৰাজ্যসভা লোকসভাৰ নিৰ্বাচন অনুষ্ঠিত হয় গণতান্ত্ৰিক দেশত নাগৰিকে ভোটৰ অধিকাৰ সাব্যস্ত কৰি প্ৰতিনিধি নিৰ্বাচন কৰে আমাৰ দেশত নিৰ্বাচিত প্ৰতিনিধিক লৈ চৰকাৰ গঠন কৰা হয় সংসদ লোকসভা আৰু ৰাজ্যসভা দুখন সদনেৰে গঠিত হয় তোমালোকে জানাই লোকসভাৰ নিৰ্বাচনত যিটো দলে একক সংখ্যাগৰিষ্ঠ আসন লাভ কৰে সেই দলে কেন্দ্ৰত চৰকাৰ গঠন কৰে আনহাতে বিধানসভাৰ নিৰ্বাচনত যিটো দলে একক সংখ্যাগৰিষ্ঠ আসন লাভ কৰে সেই দলে ৰাজ্যত চৰকাৰ গঠন কৰে সেয়া এক গণতান্ত্ৰিক প্ৰক্ৰিয়া কিন্তু যদি কোনো এটা দলেই নিৰ্বাচনত একক সংখ্যাগৰিষ্ঠ আসন লাভ কৰিব নোৱাৰে তেতিয়া দুই বা ততধিক ৰাজনৈতিক দলে পাৰস্পৰিক আৰু আনুষ্ঠানিক বুজাপাৰ জৰিয়তে একেলগ হৈ চৰকাৰ গঠন কৰে সেই ধৰণে গঠিত চৰকাৰক সন্মিলিত চৰকাৰ বা সংযুক্ত চৰকাৰ বোলা হয় সন্মিলিত চৰকাৰৰ ক্ষেত্ৰত সাধাৰণতে চৰকাৰ গঠন কৰোঁতে দুই ধৰণে বুজা পৰা বা মিত্ৰতা হোৱা দেখা যায় সেই মিত্ৰতা নিৰ্বাচনত অনুষ্ঠিত হোৱাৰ আগেয়ে হ'লে তাক কোৱা হয় প্ৰাক নিৰ্বাচনী মিত্ৰতা বা বুজাপৰা বুলি কোৱা হয় যেতিয়া নিৰ্বাচনৰ ফলাফল ওলোৱাৰ পিছত মিত্ৰতা বা বুজাবুজি কৰা হয় তেতিয়া সেই মিত্ৰতা নিৰ্বাচনোত্তৰ মিত্ৰতা বুলি কোৱা হয় আমি জানো যে জনসাধাৰণৰ আস্থাৰ ওপৰতে নিৰ্বাচনত প্ৰতিনিধি বা প্ৰাৰ্থীৰ জয় পৰাজয় নিৰ্ভৰ কৰে কেতিয়াবা এখন চৰকাৰেও আস্থা ভোট বা আস্থা বিচাৰিবলগীয়া বা প্ৰদৰ্শন কৰিবলগীয়া হয় সেই অৰ্থত আস্থা ভোট গণতন্ত্ৰৰ এক গুৰুত্বপূৰ্ণ উপাদান আস্থা ভোট ধনী ভোটৰ জৰিয়তেও গ্ৰহণ কৰিব পাৰে যিসকলে কোনো এটা প্ৰস্তাৱৰ সমৰ্থনত থাকিব তেওঁলোকে ভয় ক'ব আৰু যিসকলে প্ৰস্তাৱৰ সমৰ্থনত নাথাকে তেওঁলোকে নহয় হিচাপে মত প্ৰকাশ কৰিব কিমানগৰাকী সমৰ্থনত থাকে কিমানগৰাকী বিপক্ষে থাকে গণনা কৰি সহজে পোৱা যায় ঠিক সেইদৰে কাগজৰ লিখিত টুকুৰাৰ জৰিয়তেও মতামত গ্ৰহণ কৰিব পৰা যায় কেতিয়াবা বিধানসভাৰ অধ্যক্ষই প্ৰস্তাৱৰ সমৰ্থনত থকাসকলক থিয় হ'বলৈ অনুৰোধ কৰি মোৰ গণনাৰ জৰিয়তেও মতামত জনাৰ ব্যৱস্থা কৰিব পাৰে মৌখিকভাৱেও আস্থাৰ ভোট প্ৰদান কৰিব পাৰে আস্থা ভোট হৈছে এক সাংবিধানিক প্ৰক্ৰিয়া বা পদ্ধতি যি পদ্ধতিৰ জৰিয়তে এখন চৰকাৰে বিধানমণ্ডলৰ সমৰ্থন উপভোগ কৰিছে নে নাই সেয়া নিৰ্ধাৰণ কৰিব পাৰে যেতিয়া চৰকাৰখনৰ স্থিৰতা সম্পৰ্কে প্ৰশ্ন উত্থাপন হয় তেতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে সেয়া বিধানসভাৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব তেওঁৰ দলৰ সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰিবলগীয়া হয় কেন্দ্ৰীয় চৰকাৰৰ ক্ষেত্ৰত আস্থা ভোটৰ প্ৰসংগ লোকসভাতহে উত্থাপন হয় আৰু প্ৰধানমন্ত্ৰীগৰাকীয়ে তেওঁৰ দলৰ সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰিবলগীয়া হয় আস্থা ভোটৰ প্ৰসংগ কেতিয়াবা চৰকাৰ গঠনৰ দাবীদাৰ হ'লেও উত্থাপন কৰিব পাৰে আস্থা ভোটৰ ক্ষেত্ৰতো জয় পৰাজয়ৰ প্ৰশ্ন জড়িত হৈ থাকে যদিহে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে বা ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে দলৰ সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰিব পাৰে তেতিয়া বা দলৰ সংখ্যাগৰিষ্ঠতা যদি প্ৰতিপন্ন কৰিব পাৰে তেতিয়া পদবী ৰক্ষা কৰাৰ লগতে ৰাজ্য বা দেশ শাসন কৰাৰ সুবিধা লাভ কৰিব পাৰে কিন্তু যদিহে আস্থা ভোটত পৰাজয় বৰণ কৰিবলগীয়া হয় তেনেহ'লে পদত্যাগ কৰিবলগীয়া হয় দেশৰ প্ৰধানমন্ত্ৰীয়ে হওক অথবা ৰাজ্যৰ মুখ্যমন্ত্ৰী হওক ধন্যবাদ